মই হোমেন সোণোৱালে সোণোৱাল কছাৰী উপভাষাত আকৌ এটা কবিতা বনাইছোঁ। কবিতাটোৰ নাম থচং ঝাকৈ মাউংতে ছোৱালী চাবে। ঘগোৱা বিলৰ দুলনিত মাছ মাব যাং, বিধা বিধা মাছ আছি খালৈ ভৰাই পাং। নিমকুই ঝুপিয়াং গৈ মাছ হিপিয়াং, ডালিমি ফলক চাই চাই চকু কেটা টিপিয়াং। সিও কিবা গম পাছি, মনৰ কথা খা বুজি পাছি, গা নোম থিয় হৈ কেনে জাগতি ওলাই গৈছে। ডেকা জীয়ই গোটেইখিনি একেলগে যাং, মাছ মাৰোঁতে ছোৱালী চোৱা কথা খা মনত পেলাং। খংতে গোটেইখিনিকে খুকাই খুকাই চাং, ডালিমি নিচিনা কিহক ক ইজনীক নেপাং। ডালিমিক বাউ লাগি পক উঠি যায়, কেমান জোৰত ঝাকৈ ঘূৰাই দিওঁ গম গুটি নাহায়। ঘৰত আহি কেনে এৰালি কেইটাখিনি আয়ো ইমান চিক চিকাই। চেনা চেনা হেয়া হেয়া হাত ভৰিখিনি খোজাই বিষাই ডালিমিৰ লগত ঝাকৈ টানি টানি। হ'লেওচোন কিবা এটা এমান বাউ লাগি ইকুকে নেজানংক গাঁও লোৱা থাকং ভাবি ভাবি। মাটি বাৰী ঢেৰ আছি, আমৰ পিতায়ে চব দিছি। ডালিমিখে বোৱাই বুলি মানবনা নেমানি সেইখাহে ডাঙৰ চিন্তা হৈছে। মাছ মাৰোঁতে চাংতে ডালিমিকে মোৰ পচন্দ হৈছে। হ'লেও ই দিব নোৱাং, চেষ্টা অসাধ্য একো নাহায় বুলি যে কথা এষাৰ আছি দেই মানুহখিনি।